नमस्कार प्रिय दर्शक वृंद, आज आपनलोकर कारणे मैं एटा नतुन भिडिओ लै आइछो। आज भिडिओटोत मैं आपनलोक आमार अहोमर जेतु विशिष्ट ऐतिह्य माने सत्र समूह तारे विषय मैं कब उलैछो। आज मैं माजुलीर सत्र समूहर विषय कब बिचारिछो। माजुलीर बर्तमान केइटा सत्र आछे आरु हे सत्र समूहर नाम समूह कि गोटेखिनि आज मैं आपनलोक জনাব বিচাৰিছোঁ এই ভিডিঅ' মোৰ মাধ্যমেদি। গতিকে আপোনালোকে যিসকলে নাজানে ভালকৈ তেওঁলোকে এই ভিডিঅ'টো শেষলৈকে ভালকৈ চাব, আৰু এই ভিডিঅ'টো বহুতৰে কাৰণে উপকাৰী ভিডিঅ' হ'ব বুলি মই আশা কৰিলোঁ। গতিকে ভিডিঅ'টো চাই যদি আপোনালোকৰ ভাল লাগে তেনেহ'লে শেষত লাইক এটা নিশ্চয় কৰি দিব। মাজুলীত বৰ্তমান 35টা সত্ৰ আছে, তাৰে 35টা সত্ৰৰ নাম মই আপোনালোকক এটা এটা কৰি এই ভিডিঅ'টোত কৈ যাম। গতিকে আপোনালোকে চাব ভিডিঅ'টো। সত্ৰৰ নাম হৈছে আউনীআটী সত্ৰ, তাৰপিছত আহতগুৰি সত্ৰ, দক্ষিণপাট সত্ৰ, গড়মূৰ সত্ৰ, উত্তৰ কমলাবাৰী সত্ৰ, নতুন কমলাবাৰী সত্ৰ, বেগেনাআটী সত্ৰ, ভোগপুৰ সত্ৰ, নতুন চামগুৰি সত্ৰ, এলেঙি নৰসিংহ সত্ৰ, বিহীমপুৰ সত্ৰ, বৰ এলেঙি সত্ৰ, দিশৌমুখীয়া বৰ এলেঙি সত্ৰ, ঔৱা সত্ৰ, এলেঙি বাহজাঙনি সত্ৰ, প্ৰাচীন চামগুৰি সত্ৰ, এলেঙি টকৌবাৰী সত্ৰ, বেলেসিদ্ধিয়া সত্ৰ, মাজুলী বৰ এলেঙি সত্ৰ, আদি বিহীমপুৰ সত্ৰ, আধাৰ মাহৰা সত্ৰ, খাকুপাৰা সত্ৰ, দক্ষিণপাট আশ্ৰমী সত্ৰ, মধ্য মাজুলী কমলাবাৰী সত্ৰ, এলেঙি মদাৰগুৰি সত্ৰ, চকলা সত্ৰ, দলনি চামগুৰি সত্ৰ, অনন্ত কালশিলা সত্ৰ, গড়মূৰ সৰু সত্ৰ, খাৰজান ন সত্ৰ, নতুন চকলা সত্ৰ, পুনিয়া সত্ৰ, পূৰ্ণিয়া সত্ৰ, চকলা বৰ্তমান ততয়া সত্ৰ, আদি এলেঙি সত্ৰ। গতিকে প্ৰিয় দৰ্শকসকল, আজি মই আপোনালোকক মাজুলীৰ 35টা সত্ৰৰ নাম এই ভিডিঅ'ৰ মাধ্যমেদি জনাইছোঁ। গতিকে আপোনালোকৰ কেনেকুৱা লাগিলে ভিডিঅ'টো চাই মোক ক'ব কমেণ্টছ কৰি, আৰু যদি ভাল লাগিছে লাইক এটা নিশ্চয় কৰি দিব। পুনৰ এনেধৰণৰ ভিডিঅ' লৈ আপোনালোকৰ মাজত মই আহিম। আজি ভিডিঅ'টো ইমানতে সামৰিলোঁ। ধন্যবাদ।